দেদি বজাত মই স্কুলত থকা সময়ত মোৰ পাঁচিঙাই মোক খবৰ দিয়ে যে মোৰ বাগানত এটা হৰিণা ডাঙৰ হয় মৰি পৰি আছে তে মই লগে লগে থানাত গৈ পেলাই খবৰ দিছোঁ থানাত তেওঁলোকে কৈছে যে আপুনি ৰেঞ্জত খবৰ দিয়ক তো সেইমতে মই নানান মানুহৰ পৰা খবৰ লৈ পেলাই ৰেঞ্জত খবৰ দিছোঁ এতিয়া মই আহি পেলাই দেখোঁ এটা ডাঙৰ হৰিণ মৰা আছে এতিয়া তেওঁলোকক এই ৰেঞ্জৰ পৰা আহি পেলাই এই হৰিণটো লৈ গ'ল চাহ বাগিচাখন নিশ্চয় আপোনাৰ হয় হয় মোৰ হয় এই হৰিণটো যে মই আপুনি কি সন্দেহ কৰে সন্দেহ মানে হয়তো কোনোবা দুষ্ট প্ৰকৃতিৰ মানুহে তাক কিবা কৰিছে নেকি মোৰ সেনেকুৱা সন্দেহ হয় কিন্তু দেখা নাই একো আপুনি সন্দেহ কৰে সন্দেহ কৰোঁ আৰু যিয়ে এইটো কাম নকৰক কিয় যদি কৰা হয় বিষয়াসকলে ইয়াৰ তদন্ত কৰি পেলাই দোষীক উপযুক্ত শাস্তি দিব ঘটনাটো কিমানমান সময় ঘটনা প্ৰায় মই এঘাৰটামানত খবৰটো পাওঁ আপোনাক খবৰ দিছে খবৰ দিয়া আছে